Hello everyone, আজি আমি কথা পাতিম NSP ৰ যেটো স্কলাৰশিপ আহিছে নেশনাল স্কলাৰশিপ পোৰ্টেল এটো স্কলাৰশিপৰ বিষয়ে মই কথা পাতিম আৰু কেনেকৈ এপ্লাই কৰিব লাগিব আমি এইটো ভিডিঅত জনাই থাকিম আৰু হয়তো NSP ৰ কথা ক'লে সকলোৱে হয়তো গমে পায় ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আছে হয়তো কিমান পাৰ্সেন্টেজ লাগিব আৰু কোন ক্লাছৰ পৰা আমি এইটো স্কলাৰশিপ আৰম্ভ কৰিব পাৰো মই তথাপি কৈ দি আছো এইটো স্কলাৰশিপৰ কাৰণে মিনিমাম পাৰ্সেন্টেজ হ'ব লাগিব 50% আৰু তাৰ পিছত যেটো ক্লাস 1 ৰ পৰা হে PhD লৈকে 1 ৰ পৰা ওপৰত যিমান কেখন ক্লাস আছে হেখন লৈকে তোমালোকে এপ্লাই কৰিব পাৰিবা যদি ক্লাস 1 ৰ পৰা হে স্টাৰ্ট কৰি কিনে ওপৰত যেখন মান ক্লাস আছে সকলো ক্লাসৰ ষ্টুডেন্টে এটো স্কলাৰশিপৰ কাৰণে এলিজিবল হয় সো এতিয়া আমি জানাম যে কেনেকৈ হয়তো NSP ৰ যেটো নতুন পোৰ্টেল আহিছে এইটো নতুন পোৰ্টেলত কেনেকৈ এপ্লাই কৰিব লাগিব হয়তো আগৰ পোৰ্টেল অলপ ইজি আছিল কিন্তু এতিয়া যেটো পোৰ্টেল দিছে অলপ খেলিমেলি হৈ আছে কাৰণ নতুন বস্তু কেটা এড কৰিছে কিন্তু নতুন কেইটামান বস্তু এড কৰিছে আৰু আগৰ নিচিনাই ৰাখিছে কিন্তু কেইটামান বস্তু এড কৰাৰ কাৰণে বহুতৰ ষ্টুডেন্টৰ হয়তো খেলিমেলি লাগিছে আৰু এটা কথা নেশনাল স্কলাৰশিপ পোৰ্টেলত এপ্লাই কৰিলে কোনো ধৰণৰ ফিজ নালাগে সো যদি কোনো ষ্টুডেন্টে 50% পাইছে তথাপি তোমালোকে এপ্লাই কৰিবা কাৰণ যদি স্কলাৰশিপটো সিলেক্ট হৈ যোৱা তেন্তে 7 ৰ পৰা 15000 বা 30000 লৈকে তোমালোকে এটো স্কলাৰশিপ যদি সিলেক্ট হোৱা স্কলাৰশিপটো পাব পাৰা সো এইকলা তোমাৰ সেইকাৰণে তোমালোকে এলহুৱা নহয় কিনে স্কলাৰশিপটো এপ্লাই কৰিবা এপ্লাই কৰাৰ পিছত কলেজৰ পৰা ভেৰিফাই কৰিবা ভেৰিফাই কৰাৰ পিছত তোমালোকৰ ষ্টেট নোডেল অফিচাৰৰ পৰা ভেৰিফাই হ'ব তাৰ পিছতে যদি সিলেক্ট হোৱা তেন্তেহে তোমালোকে পইচাটো পাবা সো এবোৰ কথা পিছত হ'ব তো এতিয়া মই জানাম যে কেনেকৈ ৰেজিষ্ট্ৰেচন প্ৰসেস কমপ্লিট কৰিব লাগিব হেটোৰ প্ৰসেস লৈ আমি এতিয়া কম যে ৰেজিষ্ট্ৰেচন কৰাৰ পিছত তোমালোকে কি কৰিব লাগিব যে এপ্লিকেন্ট কৰ্নাৰ বুলি এটা অপচন আছে ইয়াতে আছে লগইন এপ্লিকেন্ট কৰ্নাৰ নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব লাগিব নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰাৰ পিছত নতুন এটা পেজ খুব নতুন এটা পেজ খুল খাওয়াৰ পিছত তোমালোকে ফৰ একাডেমিক ইয়াৰ 2022 and 23 বুলি শো কৰিব শো কৰাৰ পিছত ইয়াতে আছে যে NSP ইয়াতে click here for scholarship SEMS hostage on NSP for AY 2022 and 2023 ইয়াতে ক্লিক কৰিব লাগিব দেন ইয়াতে ক্লিক কৰাৰ পিছত তোমালোকে গাইডলাইন আছে কেইটামান গাইডলাইন আছে গাইডলাইনবোৰ তোমালোকে পঢ়ি ভালকে চাৱাৰ পিছত তোমালোকে তিনিটা ডট আছে এই তিনিটা ডট ক্লিক কৰাৰ পিছত তোমালোকে কন্টিনিউত ক্লিক কৰিব লাগিব কন্টিনিউত ক্লিক কৰাৰ পিছত নতুন এটা পেজ খোল খাব নতুন পেজটো হল যে ফ্ৰেছ ৰেজিষ্ট্ৰেচন ফৰ একাডেমিক ইয়াৰ 2022 and 2023 এনেকুৱা হোৱাৰ পিছত তোমালোকে ষ্টেট ডোমিসাইল দিব লাগিব স্কলাৰশিপ ক্যাটেগৰী তাৰ পিছত নেমটো দিব লাগিব তাৰ পিছত স্কেমটো কি তোমাৰ সেম কি আছিল এটো স্কলাৰশিপ সেম দিবা তাৰ পিছত এনেকুৱা যোৱাৰ পিছত তোমালোকে যিবিলাক আছিল তথ্যবোৰ ক্লিক কৰাৰ পিছত তোমালোকৰ আধাৰ কাৰ্ড থাকিলে আধাৰ কাৰ্ড দিয়াৰ পিছত তোমালোকে এনেকুৱা ওটিপি নহয় ক্যাপচাৰ কোড এন্টাৰ কৰিব লাগিব যেনেকুৱা শো কৰি আছে যেনেকুৱা তোমালোকৰ ল্যাপটপত কৰিলে ল্যাপটপত শো কৰিব আৰু যদি মোবাইলত কৰা মোবাইলত শো কৰিব সো ক্যাপচাৰটো দিয়াৰ পিছত তোমালোকে 3 ডট কমপ্লিট কৰাৰ পিছত তোমালোকে আকৌ ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত নিজৰ মোবাইলত এখন এটা ওটিপি এন্টাৰ কৰা হ'ব ওটিপিটো যেতিয়া এন্টাৰ কৰিবা তেতিয়া তোমালোকৰ যেটো স্ক্ৰিনত ল্যাপটপ বা কম্পিউটাৰ স্ক্ৰিনত ষ্টুডেন্ট এপ্লিকেশন আইডি এনেকুৱা এটা শো কৰিব যিকোনো এটা স্কুল এপ্লিকেশনটো শো কৰিব তেতিয়া তোমালোকে স্ক্ৰিনশ্বট বা নোটবুকত লিখি ৰাখাৰ পিছত তোমালোকৰ মোবাইলতো এনেকুৱা এটা SMS শো হ'ব ইউ হ্যাভ সাকসেসফুলি ৰেজিষ্টাৰ এনেকুৱা এটা মেছেজ শো কৰিব you have successfully registered on NSP 2.0 your application ID এনেকুৱা এটা ID আৰু পাসওয়ার্ড শো কৰিব পাসওয়ার্ডটো তোমাৰ প্ৰথমে নিজৰ ডেট অফ বাৰ্থটো শো কৰিব দেন তাৰ পিছত তোমালোকে কি কৰিবা এপ্লিকেশন আইডিটো বহাবা আৰু পাসওয়ার্ডটো দিয়াৰ পিছত তোমালোকে আৰু ক্যাপচাটো আছে ইয়াতে ক্যাপচাটো এন্টাৰ কৰাৰ পিছত লগইনত ক্লিক কৰিবা লগইনত ক্লিক কৰাৰ পিছত তোমালোকে চেঞ্জ তাৰ পিছত তোমালোকে ওটিপি তোমাৰ নিজৰ যেটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ যেটো প্ৰথমে মোবাইল নাম্বাৰটো দিলা তেতিয়া আকৌ এটা ওটিপি সেন্ড কৰা হ'ব ওটিপিটো দিয়াৰ পিছত তোমালোকে কনফাৰ্ম ওটিপিত ক্লিক কৰিবা কনফাৰ্ম মোবাইল নাম্বাৰ ওটিপিত ক্লিক কৰাৰ পিছত তোমালোকে এনেকুৱা এটা পেজ খোল খাব যে চেঞ্জ পাসওয়ার্ড তোমালোকৰ যেটো ডেট অফ বাৰ্থ আছিল হেটো তো NSP এ দিলে কিন্তু নিজে আকৌ তোমালোকে চেঞ্জ কৰিব লাগিব যেতিয়া লগইন হয় তেতিয়া ইন্টাৰভিউ নিউ পাসওয়ার্ড বুলি শো কৰিব নিউ পাসওয়াৰ্ডটো তোমালোকে আলফাবেটিক ৰাখিবা কনফাৰ্ম আলফাবেটিক মানে মিনিমাম
মিনিমাম হেৰি শুড বি মিনিমাম 8 ক্যাৰেক্টাৰ লং হ'ব লাগিব 8টা ক্যাৰেক্টাৰ হ'ব লাগিব মিনিমাম সো 8টা ক্যাৰেক্টাৰ যিকোনো দি কেনে তোমাৰ নাম বা আলফাবেটিক যিকোনো এটা দি কেনে তোমালোকে সাবমিটত ক্লিক কৰিবা সাবমিটত ক্লিক কৰাৰ পিছত তোমালোকৰ নিজৰ ওয়েলকাম টু যিকোনো এটা ইয়াতে আছে অংকিত গুপ্তা ওয়েলকাম টু তোমাৰ নিজৰ নামটো শো কৰিব ষ্টুডেন্ট নাম আৰু এপ্লিকেশন আইডিটো শো কৰিব এপ্লিকেশন আইডিটো শো কৰাৰ পিছত তোমালোকে কি কৰিব লাগে এনেকুৱা এপ্লিকেশন ফৰ্মত ক্লিক কৰিব লাগিব দেন এপ্লিকেশন ফৰ্মত ক্লিক কৰাৰ পিছত তোমালোকে নিজৰ introduction to entry of ration card member ID for student or student জুমানজুকৰ যদি ৰেশন কাৰ্ড থাকে ৰেশন কাৰ্ডৰ নাম্বাৰটো দিবা ৰেশন কাৰ্ড নাম্বাৰটো দিয়াৰ পিছত তোমালোকে ফাইন মেম্বাৰ আইডিটো সিলেক্ট কৰিব লাগিব তুমি কোনটো নাম্বাৰত আছে হেতু সিলেক্ট কৰাৰ পিছত তোমালোকৰ নামটো তোমাৰ নামটো শো কৰিব ৰেশন কাৰ্ডটো নতুন এটো হয় যোৱা বছৰ কোনো ধৰণৰ ৰেশন কাৰ্ড দিব লগা নাছিলে কিন্তু এইবাৰ ৰেজিষ্ট্ৰেচন কৰাৰ লগে লগে তোমালোকৰ ৰেশন কাৰ্ডটো দিব লাগিব ৰেশন কাৰ্ড দিয়াৰ লগে লগে তোমালোকৰ মেম্বাৰ সব আহিব তো তুমি কে নাম্বাৰ মেম্বাৰত আছে হেতু সিলেক্ট কৰিবা সিলেক্ট কৰাৰ পিছত তোমালোকৰ যেটো আছে হেতু এনেকুৱা পেজ এটা আহিব নিজৰ স্কলাৰশিপ ক্যাটেগৰী আহিব ৰেশন কাৰ্ড নাম্বাৰটো থাকিলে ৰেশন কাৰ্ড নাম্বাৰ দিয়াৰ পিছত তোমালোকে ফাইন মেৰিট মেম্বাৰ আইডিত ক্লিক কৰিব লাগিব ফাইন মেম্বাৰ আইডিত ক্লিক কৰাৰ লগে লগে তোমাৰ নামটো যেটো আছে হেতু সিলেক্ট কৰিবা লগে লগে তোমাৰ নামটো আহি যাব দেন আহাৰ পিছত ডেট অফ বাৰ্থ দিবা জেন্ডাৰ এইবিলাক ৰিলিজন কি আছে সকলো দিয়াৰ পিছত তোমালোকে আকৌ সিলেক্ট ইনষ্টিটিউট ষ্টুডেন্ট তোমালোকে ইনষ্টিটিউটটো সিলেক্ট কৰিবা দেন সিলেক্ট ইনষ্টিটিউট যদি তোমালোকে নোৱাৰা তেন্তে তাতে সোজ আছে বুলি আছে সোজ ইনষ্টিটিউট ষ্টেট তাৰ পিছত ষ্টেটটো সিলেক্ট কৰিবা ইনষ্টিটিউট ডিস্ট্ৰিক্টটো সিলেক্ট কৰাৰ পিছত গেট ইনষ্টিটিউট লিষ্টত ক্লিক কৰিবা লিষ্টত ক্লিক কৰাৰ পিছত তোমালোকৰ নিজৰ কলেজ বা স্কুলটো আহি যাব দেন স্কুলটো আহাৰ পিছত তোমালোকৰ ড্যাশবোৰ্ডটো সিলেক্ট কৰাৰ পিছত এনেকুৱা সিলেক্ট আহিব যদি তোমালোকৰ কলেজ আহে এটো সিলেক্ট কৰাৰ পিছত ইয়াতে সিলেক্টত ক্লিক কৰিবা সিলেক্টত ক্লিক কৰাৰ পিছত তোমালোকে বেলেগ এটা পেজত লৈ যাব বেলেগ এটা পেজত মানে কি আদাৰ ডিটেইলছত যাব তাৰ পিছত অৰফেন নে কি গাৰ্জিয়ান নেম ইজ অৰফেন নো বুলি দিবা যদি অৰফেন হোৱা ইয়েস বুলি দিবা তাৰ পিছত টাইপ অফ ডিজেবিলিটি কোনো ধৰণৰ ডিজেবিলিটি আছে নেকি হেতু যদি থাকে ইয়েস বুলি দিবা দেন এবোৰ সব মেৰিডিয়াল স্ট্যাটাসটো যদি থাকে হেতু তোমালোকে দিবা যদি আনমেৰিড যদি মেৰিড দিবা সো দিয়াৰ পিছত তোমালোকে সেভ এন্ড কন্টিনিউত ক্লিক কৰিবা সেভ এন্ড কন্টিনিউত ক্লিক কৰাৰ পিছত তোমালোকে ইয়াতে স্কলাৰশিপ কোনটো স্কলাৰশিপৰ কাৰণে তুমি এলিজিবিলিটি প্ৰি মেট্ৰিক না পোষ্ট মেট্ৰিক না এমসিএম তুমি যেটো এপ্লাই কৰিলা হেতু সিলেক্ট কৰিব লাগিব সিলেক্ট কৰিবা দেন সিলেক্ট কৰাৰ পিছত যদি তোমালোকে 1 ৰ পৰা ক্লাস 10 লৈকে তুমি এপ্লাই কৰা 10 প্ৰি মেট্ৰিক হ'ব আৰু যদি 10 ৰ পৰা তোমালোকে হাই সেকেন্ডাৰী বা ইউজি গ্ৰেজুৱেট হোৱা তেন্তে পোষ্ট মেট্ৰিক দিবা আৰু যদি যিসকলে বিএসসি বা ইউজিসি আন্ডাৰত পৰি আছে তেওঁলোকে যদি এমসিএম স্কলাৰশিপটো কৰিব খোজে ইয়াতে মানে শো কৰিব হেতু সিলেক্ট কৰিবা নিজৰ মতে সিলেক্ট কৰিবা দেন সিলেক্ট কৰাৰ পিছত তোমালোকে ডাউনলোড এটা বনাফাইড ষ্টুডেন্ট অফ ইনষ্টিটিউশন বনাফাইড সাৰ্টিফিকেট এটা ওলাব লাগিব বনাফাইড সাৰ্টিফিকেটটো তোমালোকে ডাউনলোড কৰি কিনে কলেজত পৰা সিগনেচাৰ কৰি কিনে কেইটামান ডকুমেন্টস আপলোড কৰিব লাগিব ডকুমেন্টস আপলোড কৰাৰ পিছত তোমালোকে আপলোড কৰিবা আপলোড কৰাৰ পিছত তোমালোকে এনেকুৱা ভিউ কৰিব পাৰিবা দেন ভিউ কৰাৰ পিছত তোমালোকে এনেকুৱা এটা পেজ ওপেন হ'ব এটো হল ফাইনাল সাবমিট এটো ফাইনাল সাবমিট তেতিয়াই হ'ব তোমালোকে যেতিয়া বনাফাইড ষ্টুডেন্ট সাৰ্টিফিকেটটো কলেজৰ পৰা সিগনেচাৰ কৰি কিনে তোমালোকে এটো ওয়েবসাইটত এটো তোমালোকৰ নিজৰ স্কলাৰশিপৰ যেটো ওয়েবসাইট হয় তাতে লগইন কৰি কিনে নিজৰ একাউন্টত লগইন কৰি কিনে সব ডকুমেন্ট জি বেংক একাউন্ট তাৰপিছত ষ্টুডেন্ট আইডি তাৰপিছত মাৰ্কশিট সাৰ্টিফিকেট আৰু বনাফাইড ষ্টুডেন্ট সাৰ্টিফিকেট এটো আপলোড কৰাৰ পিছত এটো হল ফাইনাল যেটো ড্ৰাফট হয় এটো তোমালোকে কত দিব নালাগে তাৰ পিছত তোমালোকে কলেজত দিব লাগিব কলেজত দিয়াৰ পিছত তোমালোকে কলেজৰ ফালৰ পৰা ভেৰিফাই কৰি দিব ভেৰিফাই কৰাৰ পিছতে তোমালোকৰ স্কলাৰশিপটো সাবমিট কমপ্লিট হ'ব আৰু তাৰ পিছত কলেজৰ ভেৰিফাই কৰাৰ পিছত যেটো ষ্টেট নোডেল অফিচাৰ আছে ষ্টেট নোডেল অফিচাৰ ভেৰিফাই কৰাৰ পিছত তোমালোকৰ যেটো স্কলাৰশিপ হয় এটো কমপ্লিট হৈ যাব কিন্তু 2 মাহ 3 মাহ পিছতে তোমালোকে মেৰিট লিষ্টটো ওলাব হয়তো তোমালোকে চেক কৰি থাকিবা তো যদি ইমানতে আমি ভিডিওটো সামৰিছো সো যদি এটো চেনেলত নতুনকৈ ভিজিট কৰিছা চেনেলটো সাবস্ক্ৰাইব কৰি কিনে বেল আইকনখন টিপি অল কৰি দিবা যাতে সকলো ধৰণৰ নটিফিকেশনৰ ভিডিও তোমালোকে সোনকালে পাই যোৱা